এই ভিডিওটোৰ বাবে probability চেপ্টাৰৰ পৰা আহা এটা নিউমাৰিকেল প্ৰব্লেম লৈছো এক্সামৰ পেপাৰৰ পৰা কোৱেশ্চনত কৈছে if A B and C are mutually exclusive and exhaustive events মানে A B C এই তিনিওটা ইভেন্টস মিউচুৱেলি এক্সহাউষ্টিভ হয় আৰু মিউচুৱেলি এক্সক্লুসিভ হয় মিউচুৱেলি এক্সহাউষ্টিভ মানে হৈছে এই তিনিওটা ইভেন্টসৰ মিনিমাম এটা হলেও হ'বই লাগিব আৰু মিউচুৱেলি এক্সক্লুসিভ ইভেন্টস মানে হৈছে এই তিনিটা ইভেন্টসৰ এটা যদি হয় বাকি কেইটা নহব that means suppose event যদি B ৰ occurrence হয় তেনেহলে বাকি দুটা ইভেন্টস A আৰু C সিহঁতৰ occurrence নহব আৰু আমাক ইয়াতে দিয়া আছে probabilities কি যে P of A is equal to half of PB P of B is equal to 2/3 of P of C আৰু finally আমাক সুধিছে find P of A, P of B and P of C so যিখিনি probabilities দিয়া আছে সেইখিনি তলত লিখি লৈছো এতিয়া চোৱা যেতিয়া ইভেন্টস কেইটা মিউচুৱেলি এক্সক্লুসিভ আৰু মিউচুৱেলি এক্সহাউষ্টিভ বুলি কৈছে তাৰ মিনিং এইটো হ'ব যে গোটেই কেইটা ইভেন্টসৰ probabilities যদি আমি প্লাস কৰো তেনেহলে কিমান পাম 100% বা 1 that is P of A plus P of B plus P of C is equal to 1 আমি এইটো ইকুৱেশ্যনৰ হেল্প লৈ আমি probabilities P of A, P of B আৰু P of C কিমান হ'ব উলিয়াব পাৰিম এতিয়া চোৱা P of A ৰ ভ্যালু কিমান দিয়া আছে half of P of B so ইয়াক আমি ইয়াৰ ঠাইত পাতি দিম then P of B is equal to 2/3 of P of C দিয়া আছে so P of B ৰ ঠাইত আমি এইখিনি পাতি দিম now তেনেকৈ পাতিলে ভাবাচোন আমি এই দুটা ভ্যালুজ বা এই দুটা probabilities প্লাস কৰিব পাৰিম নে আমি নোৱাৰো আকৌ P of C কি লিখিম so ফাৰ্ষ্টত আমি এই ইকুৱেশ্যনটো বহাই ডাইৰেক্ট কৰিব নোৱাৰো so আমি ফাৰ্ষ্টত কি কৰিম যে যি কেইটা ইভেন্টসৰ probabilities দিয়া আছে সেইকেইটাক in terms of A প্ৰথমতে কনভাৰ্ট কৰি লও so P of A আমি পালো half of P of B so P of B মানে কিমান হ'ব half এইফালে আহিব এইফালে আহিলে কি হ'ব যে 2 into P of A again P of C ইয়াৰ ভ্যালু উলিওৱা P of C is equal to 2/3 এইফালে আহিব এইফালে আহিলে কি হ'ব যে 3/2 of P of B এতিয়া চোৱা P of B মানে কি আছিল P of B মানে আছিল 2 into P of A so 3/2 into P of B ৰ ঠাইত এইখিনি লিখি দিম যে 2 into P of A 2 আৰু 2 cancel যাব থাকি গল P of C is equal to 3 into P of A so আমি P of B আৰু P of C in terms of P of A convert কৰি ললো এতিয়া আমি লিখিব লাগিব ইকুৱেশ্যনটো for mutually exclusive and exhaustive events the P of A plus P of B plus P of C is equal to 1 P of A plus P of B মানে কিমান পাইছিলো P of B মানে আছিল 2 into P of A so ইয়াৰ ঠাইত লিখিব লাগিব 2 into P of A plus P of C মানে পালো 3 into P of A 3 into P of A is equal to 1 এতিয়া আমি এইখিনি ইজিলি প্লাস কৰিব পাৰিম so PA plus 2PA plus 3PA কিমান হ'ব যে 6P of A is equal to 1 therefore P of A is equal to 1 over 6 so আমি P of A ৰ ভ্যালু পালো now P of B P of B মানে কি আছিল যে 2 into P of A so 2 into P of A that is equal to 2 into 1/6 1 over 3
then P of C is equal to P of C কিমান আছিল 3 into P of A 3 into P of A equals 3 into P of A মানে কিমান পালো যে 1 by 6 so 3 by 6 that is equal to half so answerত আমি এনেদৰে লিখি দিম যে P of A is equal to 1 over 6 P of B is equal to 1 over 3 আৰু P of C is equal to half এতিয়া চোৱাচোন আমাৰ আনসাৰ কাৰেক্ট হৈছে নে হোৱা নাই আমাৰ ইকুৱেশ্যনটো কি আছিল যে এই তিনিটা ইভেন্টছৰ probabilities যদি প্লাস কৰো কিমান হ'ব 1 so 1/6 1/3 আৰু 1/2 প্লাস কৰি দিয়া কিমান হ'ব 1/6 plus 1/3 plus half 6 1 plus 2 plus 3 is equal to 6/6 that is equal to 1 so আমাৰ আনসাৰটো কাৰেক্ট হৈছে ডেসক্ৰিপশন বক্সত প্লেলিষ্টৰ লিংকস দিয়া আছে তাৰ পৰা আৰু ভিডিঅ'স চাব পাৰা ভিডিঅ'টো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ